ইয়াৰ আগৰ ভিডিঅ'টোত আমি ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে আলোচনা কৰিছিলোঁ, অৰ্থাৎ ব্ৰহ্মপুত্ৰ নৈখন ক'ৰ পৰা উৎপত্তি হৈছে, কোন কোন দেশৰ মাজেদি বৈ গৈছে, কোন ঠাইত ব্ৰহ্মপুত্ৰ কি কি নামেৰে জনা যায়, আৰু ব্ৰহ্মপুত্ৰ উপনৈসমূহ, সেইখিনি আমি আলোচনা কৰিছিলোঁ। ত্ৰিকৰ সৈতে আমি উপনৈসমূহ শিকিবলৈ চেষ্টা কৰিছিলোঁ, উত্তৰ পাৰৰ উপনৈ তথা দক্ষিণ পাৰৰ উপনৈ। আজি আমি এইটো ভিডিঅ'ত বৰাকৰ উপনৈসমূহৰ বিষয়ে আলোচনা কৰিম। অসমৰ প্ৰধান দুখন নদী বুলি ক'লে ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ কথাই আহে, নহয় জানো? অসমৰ প্ৰধান দুখন নদী কি কি? ব্ৰহ্মপুত্ৰ আৰু বৰাক। আগৰ ভিডিঅ'টোত আমি ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে চালোঁ, এতিয়া আমি বৰাক নদীৰ বিষয়ে চাম। ভিডিঅ'টো বিশেষ লং নহয়, আমি মাত্ৰ কেইখনমান উপনৈ চাম আৰু কেইটামান ফেক্ট ইয়াত চাম। প্ৰথমতে আমি বৰাক নৈখন কোন কোন দেশৰ মাজেদি বৈ গৈছে এইটো চাই লওঁ। বৰাক নৈখন দুখন দেশৰ মাজেদি বৈ গৈছে, ভাৰতবৰ্ষ আৰু বাংলাদেশ, এই দুখন দেশৰ মাজেদি বৈ গৈছে। আৰু ভাৰতবৰ্ষৰ কোন কোন ৰাজ্যৰ মাজেদি গৈছে? মণিপুৰ, মিজোৰাম, অসম আৰু নাগালেণ্ড। মণিপুৰৰ শিলৰ পৰা ইয়াৰ উৎপত্তি হৈছে, মণিপুৰ পাহাৰৰ পৰা। তাৰপিছত নাগালেণ্ডৰ হিমায়েদি সেইটো বৈ গৈ, আচলতে নাগালেণ্ডত কমপ্লিট নৈখন যোৱা মানে হিমায়েদি বৈ গৈ আছে, মণিপুৰ আৰু নাগালেণ্ডত যি সীমা, এই হিমায়েদি বৈ গৈ পিনে পুনৰ মিজোৰামৰ ওচৰত অলপ টাচ কৰি, মিজোৰামৰ মাজেদিও যোৱা নাই, মিজোৰামৰ সীমাত অলপ টাচ কৰি পুনৰ উত্তৰ দিশত আকৌ গৈছে। উত্তৰ দিশত গৈ অসমত প্ৰৱেশ কৰে, অসমত পৰা গৈ পিনে বাংলাদেশ আৰু শেষত বংগোপসাগৰত যায়। ঠিক আছে, গতিকে মণিপুৰ আৰু অসমৰ মাজেদি ভাৰতৰ ৰাজ্যবিলাক যদি আমি কওঁ, মণিপুৰ আৰু অসমৰ মাজেদি বৈ গৈছে, কিন্তু মিজোৰাম আৰু নাগালেণ্ডৰ মাত্ৰ সীমাহে চুই গৈছে। উৎসটো কি? অলৰেডি ক'লোৱেই, উৎসটো মণিপুৰ হিলছৰ পৰা এইটো আৰম্ভ হৈছে। বৰাক নৈ উৎপত্তি ক'ৰ পৰা হৈছে? মণিপুৰ হিলছৰ পৰা। আৰু মণিপুৰ হিলৰ পৰা বংগোপসাগৰলৈ মুঠ দৈৰ্ঘ্য কিমান? 900 কিলোমিটাৰ। এইটো মনত থ'বা তোমালোকে, যে বৰাক নদীৰ দৈৰ্ঘ্য কিমান? মণিপুৰ হিলৰ পৰা বংগোপসাগৰ পৰালৈকে, দেই, 900 কিলোমিটাৰ হয়। ভাৰতত ইয়াৰ দৈৰ্ঘ্য হৈছে 524 কিলোমিটাৰ আৰু অসমত 225 কিলোমিটাৰ। সেইটো মনত থ'বা, অসমত কিমান কিলোমিটাৰ বৈ গৈছে? 225 কিলোমিটাৰ বৈ গৈছে। ঠিক আছে, তাৰপিছত আমি ইয়াৰ উপনৈসমূহ চাই লওঁ। উত্তৰ পাৰৰ উপনৈ, উত্তৰ পাৰৰ অৰ্থাৎ সুদিশত কি কি উপনৈ আছে? উত্তৰ পাৰৰ মূল উপনৈসমূহৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, প্ৰধান উপনৈ জিৰি, চিৰি, মধুৰা আৰু জাতিংগা। উত্তৰ পাৰ বা সুদিশৰ প্ৰধান উপনৈ বুলি ক'লে জিৰি, চিৰি, মধুৰা আৰু জাতিংগা। ইয়াত জিৰি, তাৰপিছত চিৰি, মধুৰা আৰু জাতিংগা। আৰু দক্ষিণ পাৰৰ অৰ্থাৎ বাওঁ দিশৰ উপনৈ বুলি ক'লে সোণাই, ঘাগৰা, কাটাখাল, ধলেশ্বৰী আৰু চিংলা। ঠিক আছে, গতিকে এইখিনি তোমালোকে মনত থ'বা, যে বৰাকৰ উত্তৰ পাৰৰ উপনৈ বুলি ক'লে কি কি হ'ব? জিৰি, চিৰি, মধুৰা, জাতিংগা, আৰু দক্ষিণ পাৰৰ সোণাই, ঘাগৰা, কাটাখাল, ধলেশ্বৰী আৰু চিংলা, এইখিনি। তাৰপিছত মেজৰ ডেম চাই লওঁ, তাত নদী বান্ধ, বৰাক নৈৰ ওপৰত কি কি নদী বান্ধ আছে। নদী বান্ধৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, মূল যিটো আছে, প্ৰধান আহে টিপাইমুখ ডেম, দেই, সেইটো মনত থ'বা, টিপাইমুখ ডেমৰ বিষয়ে আহে। তাৰপিছত খোগা ডেম, তাৰপিছত দলাইথাবি বেৰেজ আছে আৰু কাটাখাল বেৰেজ আছে। ডেম আৰু বেৰেজৰ মাজত পাৰ্থক্যটো কি? আচলতে ডেমে কি কৰে, তাত পানী ষ্ট'ৰ কৰি থয়, তাত বান্ধি পিনে কি হয়, পানী ষ্ট'ৰ কৰে। আৰু বেৰেজে কি কৰে, পানী যিটো ডাইভাৰ্জন আছে সেইটো বেলেগ ফালে গতিটো কৰাই দিয়ে। ঠিক আছে, ডেম আৰু বেৰেজ তোমালোকে কনফিউজ নহ'বা। ডেমে কি কৰে, ডেম মানে হৈছে তাত পানী ষ্ট'ৰেজ থাকে, বান্ধ দি থয় তাত ষ্ট'ৰেজ থাকে। আৰু বেৰেজে কি কৰে, তাত বেৰেজ মানে পানীৰ যিটো দিশ থাকে, অৰ্থাৎ নদীৰ যিটো দিশ হয় সেইটো সলনি কৰি বেলেগ ফালে ডাইভাৰ্ট কৰি দিয়ে। ঠিক আছে, তাৰপিছত ইম্পৰ্টেণ্ট এটা, যিটো নেশ্যনেল ৱাটাৰৱেজ হয়, ৱাটাৰৱেজ 6, 6 নং যিটো ৰাষ্ট্ৰীয় জলপথ আছে, সেইটো বৰাক নৈৰ মাজেদি বৈ গৈছে। ক'ৰ পৰা? লক্ষীপুৰৰ পৰা ভাংগালৈকে। ভাংগা এইটো বাংলাদেশৰ এখন ঠাইৰ নাম হয়, ভাংগা বজাৰ। ইয়াত লক্ষীপুৰৰ পৰা আৰম্ভ কৰি পিনে নেশ্যনেল ৱাটাৰৱেজ 6 বুলি ক'লে কোন দুখন ঠাই সংযোগ কৰিছে? লক্ষীপুৰৰ পৰা ভাংগা বজাৰ, ভাংগালৈকে। ঠিক আছে, এইটো বৰাক নৈৰ মাজেদি বৈ গৈ আছে। তাৰপিছত আমি কেইটামান ইয়াত MCQ চাই লওঁ। MCQ কেইটা কি কি? হুইচ অফ দি ফলোয়িং ইজ এ ট্ৰিবিউটেৰি অফ বৰাক ৰিভাৰ? ধলেশ্বৰী, সোৱণশিৰি, আই নে মানাহ? ধলেশ্বৰী, সোৱণশিৰি, আই মানাহ? আই, মানাহ আৰু সোৱণশিৰিটো ব্ৰহ্মপুত্ৰৰ হয়, নহয় জানো? গতিকে বৰাকৰ উপনৈ বুলি যিহেতু কৈছে, গতিকে কি হ'ব? ধলেশ্বৰী হ'ব, ধলেশ্বৰী হ'ব বৰাকৰ উপনৈ। হুইচ ওৱান ইজ দি অনলি লেফ্ট ট্ৰিবিউটেৰি অফ বৰাক ৰিভাৰ? বৰাক ৰিভাৰৰ বাওঁফালে থকা ট্ৰিবিউটেৰি বুলি কৈছে, উপনৈ, বাওঁ দিশৰ উপনৈ। যে বাওঁ দিশৰ বুলি ক'লে কি কি আহে? দক্ষিণ পাৰৰ উপনৈসমূহ কি কি? দক্ষিণ পাৰৰখিনি বাওঁ দিশৰ হয়, সোণাই আছে, ঘাগৰা আছে, কাটাখাল আছে, ধলেশ্বৰী আৰু চিংলা, এইখিনি বাওঁ দিশৰ, নহয় জানো? অপশ্যনকেইটা কি কি আছিলে? জিৰি, মধুৰা, সোণাই আৰু জাতিংগা। বাওঁ দিশৰ বুলি ক'লে এইখিনি আছিলে, ধলেশ্বৰী,
লংগাই সোণাই আৰু চিংলা, বাকী মধুৰা জিৰি জাতিংগা সেইটো সু দিশৰ হয়, ঠিক আছে, সেইটো সু দিশৰ অৰ্থাৎ উত্তৰ পাৰৰ হয়, সেইটো কনফিউজ নহ'বা। যেনেকৈ ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ উত্তৰ পাৰ দক্ষিণ পাৰ বা বাওঁ দিশ সু দিশ আছিলে, ঠিক সেইদৰে ইয়াতো উত্তৰ পাৰৰখিনি সু দিশৰ হয় আৰু দক্ষিণ পাৰৰখিনি বাওঁ দিশৰ। অপশ্যনটো কি আছিলে, যিহেতু আমাক প্ৰশ্নত কি সুধিছিলে, লেফ্ট ট্ৰিবিউটৰী বুলি কৈছে, হয়নে, লেফ্ট বাওঁ দিশৰ, তো বাওঁ দিশৰ বুলি ক'লে কি হ'ব, দক্ষিণ পাৰৰ, ঠিক আছে। এইটো ইয়াত তোমালোকে চাবা, ভালদৰে চাই ল'বা, PDFটো মই গ্ৰুপত দি দিম বাৰু তোমালোক। দক্ষিণ পাৰৰ বুলি ক'লে বাওঁ দিশৰ হয়, বাওঁ দিশৰ দক্ষিণ পাৰৰ, গতিকে দক্ষিণ পাৰৰ কি কি হ'ব, ধলেশ্বৰী, লংগাই, সোণাই আৰু চিংলা। অপশ্যন কি কি আছিলে, জিৰি, মধুৰা, সোণাই আৰু জাতিংগা, তো সোণাইটো হ'ব ইয়াৰ সঠিক উত্তৰ। হুইচ মেজৰ ৰিভাৰ্ছ ফ্ল' থ্ৰু দি নৰ্থ এণ্ড চাউথ ডিপ ভেলিছ অফ আছাম, অৰ্থাৎ অসমৰ উত্তৰ আৰু দক্ষিণৰ গভীৰ উপত্যকাৰ মাজেৰে কোনকেইখন প্ৰধান নদী বৈ গৈছে। অসমৰ প্ৰধান নদী বুলি ক'লে আমাৰ প্ৰথমতে কি নাম আহিব, ব্ৰহ্মপুত্ৰ আৰু বৰাক, নহয় জানো, গংগা, যমুনা, ইণ্ডাছ, ঝেলুম, সেইবোৰতো নহয়। অসমৰ বুলি ক'লে কি হ'ব, প্ৰধান দুখন নদীয়ে হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক, অপশ্যন এইটোৱে হ'ব সঠিক উত্তৰ, বাকীখিনি আমি নাচালেও হ'ব। দি বৰাক ৰিভাৰ টাৰ্ণছ নৰ্থ এণ্ড ফৰ্মছ দি বৰ্ডাৰ উইথ, বৰাক নদীয়ে উত্তৰ দিশলৈ ঘূৰি সীমা গঠন কৰে, সেইটো উত্তৰ দিশলৈ ঘূৰি সীমা গঠন কৰে অসমৰ লগত নে নাগালেণ্ডৰ লগত নে মিজোৰামৰ লগত নে নন দিছে, চিত্ৰটো চোৱা ভালকৈ, তোমালোকে যিটো মানচিত্ৰ আছে, মণিপুৰ হিলৰ পৰা উৎপত্তি হৈছে নহয় জানো, উৎপত্তি হৈ অলপ উত্তৰ ফালে বৈ গৈ পুনৰ দক্ষিণে দি নামি আহিছে, দক্ষিণে দি নামি এই ইয়াৰ পৰা মিজোৰামৰ পৰা পুনৰ এটা টাৰ্ণ লৈছে উত্তৰ ফালে, উত্তৰ ফালে টাৰ্ণ লৈ এইখিনি অসমৰ লগত হয়তো বৰ্ডাৰ শ্বেয়াৰ কৰে, তাৰপিছত অসমৰ মাজেদি তেনেকৈ সোমায় কাছাৰেদি হৈ পিনে এনেকৈ গৈ পিনে বাংলাদেশত সোমাই ক'ত পৰেগৈ, বে অফ বেংগলত, ঠিক আছে। গতিকে ইয়াত কৈছে যিহেতু উত্তৰ দিশলৈ ঘূৰি সীমা গঠন কৰে, ইয়াত উত্তৰ দিশত ঘূৰি কাৰ লগত সীমা গঠন কৰিছে, অসমৰ লগত, সেইটো অসমৰ মানচিত্ৰ নহয় জানো, অসমৰ লগত, অপশ্যন এইটো হ'ব সঠিক উত্তৰ। 5 নম্বৰ প্ৰশ্ন, দি প্ৰপ'জ টিপাইমুখ ডেম ইজ টু বি কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ, কোনখন নদীৰ ওপৰত প্ৰস্তাৱিত টিপাইমুখ বান্ধ নিৰ্মাণ কৰিব, এইটো নিৰ্মাণ কৰিব প্ৰস্তাৱিত হয়, ব্ৰহ্মপুত্ৰ নে সুৰমা নে বৰাক নে দিবাং। ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে বৰাক নদীৰ ওপৰত কেইখন ডেমৰ কথা কৈছিলোঁ, টিপাইমুখ আছিলে, খোগা আছিলে, আৰু বাকী দলাই থাবি আৰু কাটাখাল, সেইটো এই দুখন কি বেৰেজ হয়, আৰু বাকী বান্ধ বুলি ক'লে টিপাইমুখ আৰু খোগা। তেতিয়াহ'লে টিপাইমুখ প্ৰস্তাৱিত বান্ধ কোন নদীৰ ওপৰত নিৰ্মাণ কৰিব, বৰাক নদীৰ ওপৰত, অপশ্যন চি, ব্ৰহ্মপুত্ৰ নহয়, সুৰমা নহয়, দিবাং নহয়, অপশ্যন চি হ'ব সঠিক উত্তৰ। এইখিনি আছিলে বৰাক নদীৰ বিষয়ে, যে বৰাক নদী ক'ৰ পৰা উৎপত্তি হৈছে আৰু উপনৈসমূহ কি কি আছিলে আমি এইটো চালোঁ। পৰীক্ষাত উপনৈসমূহৰ বিষয়ে আহে আৰু নেশ্যনেল ৱাটাৰৱে 6 কোন নদীৰ ওপৰত আছে, টেপামুখ বান্ধ কোন নদীৰ ওপৰত নিৰ্মাণ কৰিব, সেইবিলাকেই কুৱেশ্যন আহে, ঠিক আছে। গতিকে ভিডিঅ'টো বিশেষ এটা লং নাছিলে, আৰু PDFটো যদি তোমালোকৰ লাগে তেতিয়াহ'লে টেলিগ্ৰামৰ যিটো চেনেল আছে আৰ জি টি আণ্ডাৰ স্কোৰ অধ্যয়ন, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ভিজিট কৰি এইটো PDFটো লৈ ল'ব পাৰিবা। আৰু যদি ছ'চিয়েল মিডিয়া ফ'ল' কৰিব বিচাৰে, আৰ অধ্যয়ন FBত পেজ আছে বা আৰ জি টি অধ্যয়ন বুলি ইনষ্টাগ্ৰামতো পেজ আছে, তাত ফ'ল' কৰিবা, আপডেটবোৰ পাই থাকিবা, ঠিক আছে। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে থৈছোঁ, ধন্যবাদ।